উভতি আহিছো পুৱাৰ বাতৰি পৰৱৰ্তী অংশলৈ। সোপাধৰণৰ সন্দেহত এইবাৰ ঢেকীয়াজুলিত নৃশংস কাণ্ড সংঘটিত হৈছে। এগৰাকী মহিলাক খুঁটাত বান্ধি নিৰ্মম আক্ৰমণ চলাইছে এজাক লোকে আৰু মহিলাগৰাকীক আক্ৰমণ চলোৱা হৈছে এইদৰে আৰু ঠেলামৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে অৱশেষত মহিলাগৰাকীক। আক্ৰমণকাৰী লোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী উত্থাপন কৰিছে সচেতন লোকে। পুনৰ দেখিবলৈ পোৱা গৈছে মৰেল পুলিচগিৰি। এয়া ঢেকীয়াজুলিৰ দৃশ্য। এগৰাকী মহিলাক খুঁটাত বান্ধি প্ৰহাৰ কৰিছে এজাক লোকে আৰু বহু পাছত আৰক্ষী উপস্থিত হৈ মহিলাগৰাকীক উদ্ধাৰ কৰিছে সেই স্থানৰ পৰা আৰু এইসকল লোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে এতিয়া সচেতন লোকে দাবী উত্থাপন কৰিছে। অনলাইনত এই সন্দৰ্ভত অধিক তথ্য জনাবলৈ সংযুক্ত হৈছে ঢেকীয়াজুলিৰ সংবাদদাতা দিগন্ত শৰ্মা। দিগন্ত শৰ্মা, আমি আপোনাৰ কাষলৈ গৈছো। যিহেতু বাৰে বাৰে কিয় আচলতে এনেধৰণৰ ঘটনা সংঘটিত হৈছে, কাৰণ দকমকাৰ যি কাণ্ড, সেই কাণ্ডৰ শিক্ষা নললে ৰাজ্যবাসীয়ে আৰু তাৰ পাছত দেখিবলৈ পোৱা গৈছে যে ধাৰাবাহিকভাৱে এনেধৰণৰ ঘটনা সংঘটিত হৈছে। এইবাৰ ঘটনা দেখিবলৈ পোৱা গ'ল ঢেকীয়াজুলিত। গতিকে সেইসকল লোকৰ বিৰুদ্ধে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰক্ষীয়ে শেহতীয়াভাৱে? দকমকা কাণ্ডৰ পাছতো শিক্ষা গ্ৰহণ নকৰিলে আচলতে এই উন্নত ৰাইজে যি মৰেল পুলিচৰ যি ঢেকীয়াজুলিৰ গাঁথনি বাৰীত ঢেকীয়াজুলিৰ ঠেলামৰা গাঁথনি বাৰীত মৰেল পুলিচৰ আকৌ তাণ্ডৱ দেখিবলৈ পোৱা গ'ল। এগৰাকী মহিলাক নিশা ফুটাত বান্ধি আচলতে নিৰ্মম প্ৰহাৰ কৰিলে। সোপা ধৰা আতংক যি এক উৰা বাতৰি প্ৰচাৰ হৈ আছে বৰ্তমান সমগ্ৰ ৰাজ্যতে, তাৰ তাৰ এই দেখিবলৈ পোৱা গ'ল প্ৰভাৱ দেখিবলৈ পোৱা গ'ল ঢেকীয়াজুলিৰ এইবাৰ ঠেলামৰাত। যি কেইদিনমান পূৰ্বে যি দকমকা কাণ্ড যি সংঘটিত হৈছিল, দুগৰাকী যুৱকক অতি নিৰ্মমভাৱে হত্যা কৰা হৈছিল, তাৰ পাছতো কিন্তু শিক্ষা গ্ৰহণ নকৰিলে ৰাইজে। আৰু তাৰ পুনৰাবৃত্তি দেখিবলৈ পোৱা গ'ল এইবাৰ ঢেকীয়াজুলিৰ এই ঠেলামৰাত। এই ঠেলামৰাৰ গাঁথনি বাৰীত এগৰাকী মহিলাক নিশা ৰাইজে উন্মত্ত ৰাইজে খুঁটাত বান্ধি আচলতে নিৰ্মমভাৱে প্ৰহাৰ কৰিলে আৰু সেই প্ৰহাৰ কৰাৰ পাছতে অৱশেষত আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ পেলাই এই মহিলাগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল। কিন্তু বৰ্তমানলৈকে এই যিগৰাকী এই ৰাইজ এই আক্ৰমণকাৰীসকলৰ বৰ্তমানলৈকে আটক কৰা নাই আৰক্ষীয়ে। আৰু পৰৱৰ্তী সময়ত আৰক্ষীয়ে এই উন্মত্ত ৰাইজ এই ৰাইজৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰেহে সেয়েহে লক্ষণীয় হ'ব। দিগন্ত শৰ্মা, ধন্যবাদ জনাইছো। কিন্তু এইসকল আক্ৰমণকাৰীৰ বিৰুদ্ধে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰক্ষীয়ে। কোনো এজন লোকক কিন্তু আৰক্ষীয়ে আটক কৰিব পৰা নাই। ঘটনাটোৱে সমগ্ৰ ঢেকীয়াজুলিত এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে, কাৰণ ৰাজ্যত এতিয়া সোপাধৰা আতংকৰ যি অপপ্ৰচাৰ সময়তে এনেধৰণৰ ঘটনা বাৰে বাৰে সংঘটিত হৈছে। দকমকা কাণ্ডৰ শিক্ষা নললে ৰাজ্যবাসী আৰু দ্বিতীয়টো এনেধৰণৰ এক ঘটনা সংঘটিত হৈছে এবাৰ ঢেকীয়াজুলিত। সোপাধৰাৰ সন্দেহত এগৰাকী মহিলাক খুঁটাত বান্ধি প্ৰহাৰ কৰিছে এজাক লোকে। কিন্তু এই মুহূৰ্তলৈকে আৰক্ষীয়ে কোনো লোকক আটক কৰা নাই এই ঘটনা সন্দৰ্ভত। এই ঘটনাটো সমগ্ৰ ঢেকীয়াজুলিতে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। পৰৱৰ্তী খবৰ। পুনৰ ভয়াৱহ ৰূপ লৈছে